নমস্কাৰ স্বাগতম জনাইছো কানেক্ট 24 ইউটিউব চেনেললৈকে আজি আমি এটা হেভি ইনভাৰ্টাৰ ইনষ্টলেচন কৰি দেখুৱাম যেটো লুমিনাছৰ ক্ৰুজ আপোনাৰ 3.5 kVA সাইন পিওর সাইন ওয়েভ ইউপিএস হয় আৰু তাৰ এটো 48 ভোল্টেজৰ হয় এটো আপোনাৰ 12 ভোল্টৰ হলে 4টা বেটাৰী লাগে তো হেতু আমি ইনষ্টলেচন কৰি দেখুৱাম আৰু ইয়াতে এই হেভি ইনভাৰ্টাৰটোৰ লগত কি লোড দিব পাৰিব কি চলাব পাৰিব হেতু দেখাই দিম UPS আপনার 3.5 kVA 48 ভোল্টৰ UPS যেহেতুকে UPS to 48 ভোল্টৰ তো সেই কাৰণে আপোনাক বেটাৰি 48 লাগিব তো এটা বেটাৰি যেহেতুকে 48 ভোল্ট নাপায় 12 ভোল্টৰ 4টা বেটাৰি এটা 100 AC আছে बैटरी किटा आमी एनुकाके कानेक्शन करिम जाते आमी सीरीज कानेक्शन करिम 48 वोल्टेज पाम एटात 12 के আছে हे कारणे आमी सीरीजत कानेक्शन करिम जाते आमी इन्वर्टर टु जेतु 48 वोल्टेज लागे हे कारणे आमी 48 वोल्टेज লৈ লম नेगेटिव एटु पॉजिटिव ए पॉजिटिवर পৰা नेगेटिवत আনিছো আমি এটু ব্যাটারি আকৌ পজিটিভৰ পৰা এটু ব্যাটারি নেগেটিভত আনিছো এটু সিরিজ কানেকশন এটাকে হয় এটু পজিটিভৰ পৰা আকৌ এটু নেগেটিভত আইছো আমাৰ মেইন টাৰ্মিনাল দুটা এতিয়া হ'ব এটু আৰু এটু এটু নেগেটিভ আছে গতিকে নেগেটিভ যেটো আমাৰ ইনভাৰ্টাৰৰ পৰা আহিব নেগেটিভ টাৰ্মিনাল হেতু আমি নেগেটিভত লগাম ৰেডি পজিটিভ টাৰ্মিনালটো আমি পজিটিভত লগাম 51.5 দেখাইছে ভোল্টেজটো ইয়াতে চালে আমাক 24 দেখাব 25 দেখাইছে ইয়াতে 38 আৰু ইয়াতে 48 কিন্তু যেটো একো লোড নাই দিয়া 51 দেখাই আছে এটো আৰ্ট হয় এটো আৰ্টত গ্ৰীন যেটো আমাৰ তার থাকিব এটো কানেকশন হ'ব এটো নিউট্ৰেল আৰু এটো লাইন এটো ইনভাৰ্টাৰৰ পৰা আউটপুট লাইন আউট লিখা আছে ইনভাৰ্টাৰে যেটো কানেকশন যেটো পাৱাৰ আমাক দিব এটো আউটপুট ইয়াতে হয় এটো এমসিবি হয় এটো পাৱাৰ এমসিবি এটো ব্যাটাৰি টাৰ্মিনাল এটোটাল এটো পজিটিভ টাৰ্মিনাল এটো নেগেটিভ টাৰ্মিনাল আপোনালোকে চাই লব ইয়াতে এটা সুইচ থাকে যদি আপোনাৰ ব্যাটাৰিটো ফ্ল্যাট হয় ফ্ল্যাটত ৰাখিব আৰু যদি টিউবলাৰ হয় টিউবলাৰত ৰাখিব এটো চাৰ্জিং কাৰেন্টটো সেই হিচাপত দিব এটো হাই মিডিয়াম আৰু লো তিনিটা থাকে সিস্টেম এখনত জেনেকে ইয়াতে লিখা আছে ঠিক তেনেকুৱাকে কানেকশনটো কৰিম আমি এটো আমি ইনভাৰ্টাৰৰ কাৰণে ৰাখি থৈ দিছিলো আগত এটো কানেকশন আমি ইয়াতে এটা ইনভাৰ্টাৰ আউটপুটত লগাম ইনভাৰ্টাৰ আউটপুট আমাৰ এটো আছিল ইনভাৰ্টাৰৰ পৰা যেটো আউটপুট হয় এই আউটপুটটো ইয়াতে লগাই দিলে হল আপুনি কিন্তু ভালকে লগাব লুজ যাতে নহয় এটো সুইচ আছে অন আছে ইনভাৰ্টাৰ অন হ'ব ইনভাৰ্টাৰ অন থাকিলে ইনভাৰ্টাৰে আউটপুট দিব আৰু যদি ইফালে আনি থৈ দিলে বাইপাস মোড হৈ থাকিব তেতিয়া ইনভাৰ্টাৰ অফ থাকিলেও আপোনাৰ কাৰেন্ট চলি থাকিব ঘৰত এতিয়া আমি এমসিবি টো আপ কৰি দিম ইনভাৰ্টাৰ লৈ লৈছে কাৰেন্ট এটো আমি যেটো এসি ইনপুট আছিল ইনভাৰ্টাৰৰ যেটো ইনপুট দিব লাগে এটো ইনপুটটো ইয়াতে আমি লগাম এটো ফালকে লগাই দিব এসি যেটো এমসিবি আছে হেতু আমি আপ কৰিব লাগিব আপ কৰি ললো এটো মেইনস অন দেখাইছে এতিয়া এসি চলি আছে ব্যাটাৰি চাৰ্জ দেখাই আছে 99.1 এটো ফুল চাৰ্জ হলেও কিন্তু 99.1 এ হৈ থাকে হয় এটা চাওক এটো আপোনাৰ এতিয়া লাইনত চলি আছে 99.1 দেখাই আছে মানে এতিয়া লাইনত চলি আছে লাইনটো আমি এতিয়া বন্ধ কৰি চাম সুইচটো বন্ধ কৰি দিম সুইচটো বন্ধ কৰি দিয়াছোন সুইচটো বন্ধ কৰি দিয়াৰ লগে এটো আহিছে ইউপিএস অন আমি সেটআপটো কৰে দেখালো 3.5 kVA আৰু 4টা বেটাৰি 48 ভোল্ট আহকচোন আমি এইটো ইনভাৰ্টাৰ বা ইউপিএছত কি হেভি ইকুইপমেন্ট চলাব পাৰিম সেইখিনি চাই লওঁ
ভিডিওটোৰ শেষত দেখুওৱা ইকুইপমেণ্টবোৰৰ গোটেইকেইটা একেলগে চলাব নোৱাৰিব যদিও অল্টাৰনেটিভলি এটা বা দুটা তিনিটা একেলগে চলাব পাৰিব যেনে ধৰক সিঙ্গেল এসি প্লাস ফ্ৰিজ ৱাশ্বিং মেচিন প্লাস ইলেক্ট্ৰিকেল কেটেল তাৰপিছত আপোনাৰ হিটিং ৰড প্লাস মিক্সাৰ গ্ৰাইণ্ডাৰ প্লাস ৰাইচ কুকাৰ আদি এনেকৈ চলাব পাৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ কিবা জানিবলগীয়া থাকিলে বা এই সেটআপটোৰ বিষয়ে কিবা প্ৰশ্ন থাকিলে কমেণ্টত লিখিব আমি তাৰ উত্তৰ দিম থ্যাংক ইউ